পরিবেশ আর মানব সমাজ ওতপ্রোতভাবে জড়িত দুটা শব্দ। পরিবেশ অবিহনে আমি মানব সমাজ কেতিয়াও কল্পনাও করব নোৱাৰো। আর সেয়েহে বর্তমান সময়ত পরিবেশ সংরক্ষণ এক সময়ের আহ্বান। পরিবেশ সংরক্ষণ এই বিষয়টির সন্দর্ভত বিভিন্ন ধরনের বিভিন্ন আলোচনা চিন্তা চর্চা আদি চলি আছে আর সরকারও এই ক্ষেত্র বিভিন্ন আঁচনি রূপায়ণে বিভিন্ন গুরুত্বপূর্ণ পদক্ষেপ গ্রহণ করে আছে। কিন্তু এগারী সজাগ নাগরিক হিসাবে এই ক্ষেত্র বহু করণীয় নিশ্চয় আমারও আছে। যাদব পাই নামেই যার পরিচয়। বৃক্ষরোপণ করে সমগ্র রাজ্যতে এক সেউজ বিপ্লবর সূচনা করা যাদব পায়েং সমগ্র বিশ্বজুড়ি অরণ্য মানব রূপে জনাজাত। 1979 চনেরপ্রায় তেখেতে যোরহাটর ব্রহ্মপুত্র চাপরিত বৃক্ষরোপণ আরম্ভ করে বনাঞ্চল সংরক্ষণ আর জীবপ্রেমর নামত সুদীর্ঘ 30 বছরকাল নিজের জীবন উৎসর্গা করে গেছে। এগারী প্রকৃতিপ্রেমিক 2015 চনের 26 জানুয়ারীত ভারত সরকারে পদ্মশ্রী সন্মানে সন্মানিত করে। আহকসুন তেখেতর পরাই জানু প্রকৃতি সংরক্ষণের বিষয়ে কিছু কথা। এই যে পুলিটো মই গছজোপা কাটি আনিলোঁ, গছজোপা কাটি মই ঘৰকে বনালোঁ, কিন্তু সি কটাৰ পাছতো ইয়াৰ পৰা পোখাটো মেলি পৃথিৱীক মানে সেই জীৱ যি থাকিবলৈ ইচ্ছা কৰিছোঁ, তথাপিতো পৃথিৱীখন এৰি যাবলৈ ইচ্ছা কৰা নাই। আগৰ পৰা আমি দেখিছোঁ যে বাদুলিয়ে সৰুকালত বগৰী খাবলৈ জানে, বাদুলিয়ে হেৰিটো খায়, বগৰী খায়, সেই বগৰী গুটিটো আকৌ পেলাই দিয়ে, আকৌ সেই গুটিটোৰ পৰা আকৌ সি গজি যায়, নিজে অট'মেটিক গজি আহে। সেইদৰে চৰাই চিৰিকটিবোৰ জীৱ জন্তুবোৰ খাই য'তে ত'তে হগা মোটা কৰিলে বা পাগুলিয়াই দিলে তেওঁবোৰ গজে, সেইকাৰণে সিহঁতেও গছ ৰুব জানে মানে। এতিয়াই গুটি য'ত গজা নাই আকৌ নতুনকৈ চৰ চাপৰি হৈছে সেইবিলাকত গজি দিওঁ। এতিয়া বগৰী গুটি গৰুৱে আনিছে, পাগুলিয়াই তাক গোটাব লাগিব, গোটাই মেলি আকৌ এইবোৰ ঠাইত মোনাত ভৰাই বস্তাত ভৰাই লৈ গৈ যিবোৰ জেগাত গজা নাই নতুন জেগা পাতিছে তাত সিঁচি দিম। মই যিটো সৰুতে দেখি আহিছিলোঁ ককাহঁতে বা আইতাহঁতে যিবোৰ কৰিছিলে সেই বস্তুকেইটাক মই পাই থাকিব, যিবোৰ বস্তু দেখিছিলোঁ সেইবোৰ এতিয়া দেখা পাই সদায় থাকিব লাগে, মৰালৈকে দেখিবলৈ পাব লাগে, সেইকাৰণে মই কৰি আছোঁ। ফৰেষ্ট ডে 21 তাৰিখে যিটো পাতিছে অসমৰ বা পৃথিৱীৰ কাৰণে যিটো পাতিছে সেইবিলিকটো আমাৰ দৰকাৰ, যিহেতু আমাৰ প্ৰায় ধ্বংস হোৱাৰ কাৰণে জলবায়ু পৰিৱৰ্তন হৈছে, পৃথিৱীৰ যি ধ্বংসৰ যজ্ঞ হৈছে সেই ধ্বংসৰ মূলতে হৈছে প্ৰকৃতি ধ্বংস কৰা, সেইহেতু প্ৰকৃতি সংৰক্ষণ কৰা, গছ গছনি সংৰক্ষণ কৰা, জীৱ জন্তু সংৰক্ষণ কৰা, চৰাই চিৰিকটি সংৰক্ষণ কৰা প্ৰত্যেকজন ব্যক্তিৰ কৰ্তব্য আছে। যাদব পায়েঙৰ দৰে প্ৰকৃতি সংৰক্ষণৰ ক্ষেত্ৰত অহৰহভাৱে কৰ্ম কৰি যোৱা আন এগৰাকী বিশেষ ব্যক্তি হ'ল বৰপেটাৰ আনন্দ খাটনিয়াৰ। সম্পূৰ্ণ একক প্ৰচেষ্টাৰে তেখেতে বৃক্ষৰোপণ কৰি বজালী আৰু ইয়াৰ দাঁতে কাষৰীয়া অঞ্চলসমূহত পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত ব্যাপক সজাগতাৰ সৃষ্টি কৰি আহিছে। বহু বছৰ আগৰ পৰাই এই কথাটো চিন্তা কৰি আছিলোঁ যে প্ৰাকৃতিকভাৱে পৰিৱেশ বিনষ্ট হৈ আহিছে, গ্লোবেল ওয়ার্মিং বাড়ি আছে, কিন্তু যাক গছপুলি বিভিন্ন ঠাইত আমি রোপণ দেখিছিলোঁ কিন্তু গছপুলিবিল বাঁচি না থাকে, সংরক্ষণের অভাবতে হোক বা অন্যান্য বিভিন্ন কারণতে হোক গছপুলিবিল ডর গছ নহয়। তেতিয়া মই নিজে নিজে ভাবিলোঁ যে মই অন্তত এই ক্ষেত্রে আগবাড়ি লাগিব, প্রকৃতি রক্ষার কারণে নিজে আগবাড়ি হওয়ার একটা সিদ্ধান্ত করলো। আর সেইমতে মোর উদ্দেশ্য আছিল যে গছপুলি এজোপাই রোপণ করিম, তাক কিন্তু সংরক্ষণ করে ডর গছ করিম। আর এই সিদ্ধান্ত আগত রাখি 2012 চনের 1 জানুয়ারীত মই এটা অনুষ্ঠানের জন্ম দিওঁ, নাম গ্রীন মিশন বজালী। এতিয়ালৈকে মই এটা ক্ষেত্রতে সফল হব পাৰিছোঁ যে এটা আন্দোলনের পরিবেশ সৃষ্টি হৈছে এই বজালী অঞ্চলতে, ইয়াৰ আৰম্ভ হৈছিল আৰু ই লাহে লাহে বিভিন্ন জিলালৈ সম্প্রসারিত হৈছে তথা গোটেই অসমলৈকে সম্প্রসারিত হৈছে। আৰু অকল মই রোপণ কৰাটোৱে মোর সফল বুলি মই নাভাবো, এই মোর কার্যর দ্বারাই হাজারজন অনুপ্রাণিত হওয়া মই দেখিবলৈ পাইছোঁ। গুণারে নির্মিত ঘেরে হেয়ার প্রদান করেছো গছপুলি রোপণের সময়ত, ঠিক তেনেকৈ অন্য আৰু কিছুমান ব্যক্তি বা কিছুমান সংস্থা তেনেকৈ আগবাড়ি অহা দেখিছোঁ। এতিয়ালৈকে মই প্ৰায় 25,000-27,000ৰ ভিতৰত মোৰ গছপুলি ৰোপণ হৈছে আৰু প্ৰত্যেকজোপা গছপুলিকে কিন্তু সংৰক্ষণ কৰা হৈছে। মই বাছি লৈছিলোঁ শিক্ষানুষ্ঠানবিলাক, ধৰ্মীয় অনুষ্ঠান, বিভিন্ন ৰাজহুৱা অনুষ্ঠান, মহৎলোকৰ জন্মদিন বা মৃত্যু দিৱস,
যি অনুষ্ঠানৰ জৰিয়তে সজাগতাটো বৃদ্ধি হয়, মানুহৰ গেদাৰিং হয়। সমগ্ৰ বৰপেটা জিলাৰ বিভিন্ন শিক্ষানুষ্ঠান, ধৰ্মীয় ৰাজহুৱা অনুষ্ঠান আৰু স্বাস্থ্যকেন্দ্ৰ, ঠিক তেনেকৈ নলবাৰী জিলা, বাক্সা জিলা আৰু ইফালে গুৱাহাটী, ঠিক তেনেকৈ প্ৰায় অসমৰ বিভিন্ন ঠাইত এনেকুৱাকৈ মই গছপুলি ৰোপণ কৰিছোঁ। আনন্দ খাটনিয়াৰ দৰে পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত জাগৰ সৃষ্টি কৰা আন এগৰাকী ব্যক্তি হৈছে বাক্সা জিলাৰ চন্দ্ৰকান্ত বসুমতাই। এইগৰাকী ব্যক্তিয়ে নিজৰ কাম কাজৰ জৰিয়তে অঞ্চলটোৰ ৰাইজক পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত আগ্ৰহী কৰি তুলিছে। কেৱল ইমানেই নহয়, অঞ্চলটোৰ নৱপ্ৰজন্মকো এই ক্ষেত্ৰত আগ্ৰহী কৰি হাতে কামে কৰ্মক্ষম কৰি তোলাৰ ক্ষেত্ৰত যথেষ্ট প্ৰচেষ্টা তেখেতে হাতত লৈছে। এতিয়া আমি মানাহ নেশ্যনেল পাৰ্কখন ধ্বংস প্ৰায় মুখত দেখা পাইছিলোঁ। সেই সময়তে আমাৰ আমি ওচৰে পাঁজৰে আমাৰ যিবিলাক ভুমুক আছে এইবিলাকতো দেখিলোঁ কি এই ভুমুকবিলাক যিয়ে নদী বনায়, আমাৰ ইয়াৰ পৰা গৈ পেলাই নদী এখন বনাইছে হঙালী বুলি নদী, তাৰপিছত গৈ পেলাই বেলেগ বেলেগ নাম লৈছে। এই ভুমুকবিলাক যেতিয়া শুকাই যোৱা দেখিলোঁ তেতিয়াহ'লে আমি ভাবিলোঁ কি তেনেকুৱা হ'লে আমাৰ পৰিৱেশৰ যিটো অৱস্থা এই মানে বহুত বেয়াকৈ ঠাল খাব। এই গছ গছনিৰ গুৰুত্বটো আমাৰ আমি ৰাইজৰ আগত বুজালোঁ যে আমি এই নেশ্যনেল পাৰ্ক আমি যিটো আগতে তাৰ ভেলুটো মূল্যটো আমি নাজানিছিলোঁ, সেই মানে আমি জংঘলটো বচাব লাগে। আমাৰ ছাত্ৰ সংগঠন আছিলে, এই ছাত্ৰ সংগঠনৰ লগত আলোচনা কৰি পেলাই আমি একেলগে কাম কৰিছিলোঁ আৰু ছাত্ৰ সংগঠনৰ নেতৃত্বতে আমাৰ মানাহ মাউজি কিন্তু ইকোটুৰিজিম ছ'চাইটি গঠন কৰা হৈছিলে। যিবিলাকে জংঘলৰ ওচৰত, নেশ্যনেল পাৰ্কৰ ওচৰত, অভয়াৰণ্যৰ ওচৰত যিবিলাক দাঁতি ককৰীয়া মানুহবিলাক আছে তেওঁলোকক আমি শিক্ষিত কৰিব লাগিব পৰিৱেশৰ ওপৰত আৰু তেওঁলোকক সা সুবিধা, জংঘলৰ ডিপেণ্ডেঞ্চি নিৰ্ভৰশীলতা আমি গুচুৱাই পেলাই গভমেণ্টৰ বিভিন্ন আঁচনি আছে, এই আঁচনিবিলাক আমাৰ অভয়াৰণ্যৰ দাঁতি কাকৰীয়া জনসাধাৰণৰ ওচৰত আহিব পাৰিব লাগিব। ওচৰত থকা যিবিলাক মানুহ তেওঁলোকে জংঘলৰ ওপৰতে নিৰ্ভৰ কৰি পেলাই খায় আৰু যিবিলাক পুষ্টিৰ কাৰণে যিবিলাক তেওঁলোকে শাক পাচলি বা তেনেকুৱা বিভিন্ন বন্য গছ গছনি তেওঁলোকে বুটলে এই অভয়াৰণ্যৰ পৰা পায় বা ওচৰত থকা জংঘলৰ পৰাই পায়। গতিকে এইবিলাকৰ ৰক্ষণাবেক্ষণৰ সম্পৰ্কে আমি জ্ঞান দিব লাগিব আৰু জ্ঞান দিয়াৰ লগে লগে আমাৰ তেওঁলোকৰ যিটো লাইভলিহুড, এই লাইভলিহুডটো আমি অলপ চেঞ্জ কৰাৰ ব্যৱস্থা আমি কৰিব লাগিব। ৰাইজৰ সহযোগত আমি এই টুৰিষ্ট লজবিলাক এতিয়া ৰিভাইভ কৰিছোঁ আৰু এতিয়া ডেভেলপ মানে কৰিব পাৰিছোঁ। এতিয়া লাহে লাহে নতুন যিটো আন্তঃগাঁথনি, আন্তঃগাঁথনিবিলাক ডেভেলপ হ'ল। অলপ আগতে আমি নেশ্যনেল বাৰ্ড ৱাচিং ৱৰ্কশ্বপ বুলি এটা মানে এইটো কৰিলোঁ। এইটোৱে উদ্দেশ্য আছিলে কি আমাৰ স্কুল কলেজৰ ল'ৰা ছোৱালীবিলাকে পশু পক্ষীৰ ওপৰত কেনেকৈ অধ্যয়ন কৰি পেলাই এই চৰাই চিৰিকটিবিলাক আমাৰ পৰিৱেশৰ কাৰণে কিমান মানে মূল্যৱান এইটো দিয়াৰ কাৰণে, সেই ধাৰণাটো দিয়াৰ কাৰণে আমি এই ৱৰ্কশ্বপখন পাতিছিলোঁ। গছৰ পুলিৰ প্ৰতি বা গছ গছনিৰ প্ৰতি ছাত্ৰ ছাত্ৰীৰ আসক্তি বৃদ্ধি কৰাৰ নিমিত্তে, ধাউতি বৃদ্ধি কৰাৰ নিমিত্তে, প্ৰকৃতিক ভাল পাবলৈ এটা শক্তিশালী অনুভূতি জগাই তোলাৰ নিমিত্তে মই ভাবোঁ আগন্তুক দিনত এনেধৰণৰ আনুষ্ঠানিক যিবিলাক সভা সমিতি ইয়াক ফুলৰ বুকি দিয়াৰ পৰিৱৰ্তে আপোনালোকে যেতিয়া এটা গছৰ পুলি দিয়ে আমি তিনিবিধ গছ ৰোৱাৰ সিদ্ধান্ত লৈছোঁ। ফল ফুল ঔষধি, অৰ্থাৎ আমাৰ ৰূপকুমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে ইমান সুন্দৰ তেখেতে কবিতাৰে গোটেই অসমৰ প্ৰাকৃতিক বৰ্ণনা সুন্দৰভাৱে কৰি গৈছে, গছে গছে পাতি দিলে ফুলৰে শৰাই পীৰা পৰা। গতিকে সেইবাবে আমি চাৰিবিধ ফল ফুলৰ গছ ৰুবৰ কাৰণে আমি ইতিমধ্যে কৈছোঁ, কৃষ্ণচূড়া, ৰাধাচূড়া, এজাৰ আৰু সোণাৰী। আৰু ইয়াৰ উপৰি বিভিন্ন ফল ফুলৰ গছ আমি ৰুবলৈ আহ্বান জনাইছোঁ। ফল ফুল ঔষধি তিনি প্ৰকাৰ গছ অসমৰ বুকুত আমি ৰোপণ কৰাৰ নিমিত্তে সিদ্ধান্ত লৈছোঁ। এইবাৰ এতিয়ালৈকে 8 কোটিজোপা গছ ৰোৱা কাম সম্পূৰ্ণ। ফল বিভিন্ন ধৰণৰ আম, কঁঠাল, পনিয়ল, যিমানবিলাক আমাৰ ট্ৰেডিশ্যনেল ফ্ৰুটছ আছে ইয়াত, এই ফ্ৰুটছৰ পৰা আমি অৰ্থনৈতিকভাৱে লাভান্বিত হ'ব পাৰোঁ। ইয়াৰ উপৰি এই ফলৰ যেতিয়া কিছু প্ৰক্ৰিয়া ফল যেতিয়া মাটিত পৰি যাব তাৰ পৰা আমাৰ পোক পৰুৱা ইত্যাদি ইত্যাদি আমাৰ যিটো জীৱ বৈচিত্ৰ
এইটো শক্তিশালী ৰূপত ই গঢ় লৈ উঠিব ইয়াৰ উপৰি যি ফুল আমাৰ ৰাধাচূড়া কৃষ্ণচূড়া সোণাৰু এজাৰ এইবিলাক ফুলে তিনিমাহ ধৰি অসমখন সুন্দৰ এটা বাতাৱৰণ সৃষ্টি কৰে ইয়াৰ উপৰিও যেতিয়া ঔষধি গছৰ পৰা আজিকালি আপোনালোকে জানে হাৰ্বেল যেনেধৰণে মেডিচাইন হাৰ্বেল ফুড ইত্যাদি ইত্যাদি উৎপাদন কৰিবৰ বাবে প্ৰডাকশ্যনৰ বাবে আমাৰ অসমতেই কেইবাটাও উদ্যোগীকে প্ৰতিষ্ঠা কৰিছে হাজাৰ হাজাৰ কোটি টকা কেঁচা সামগ্ৰীৰ প্ৰয়োজন হ'ব গতিকে এইবিলাক যেতিয়া আমাৰ খেতিয়ক ৰাইজে উৎপাদন কৰি পেলাই সেই উদ্যোগক যোগান ধৰিব খেতিয়ক ৰাইজেও আৰ্থিকভাৱে এই ক্ষেত্ৰত সফলতা অৰ্জন কৰিব পাৰে আৰ্থিকভাৱে সবল হ'ব উপাৰ্জন বৃদ্ধি হ'ব আমাৰ সুন্দৰভাৱে বায়ুমণ্ডল বিশুদ্ধ অৱস্থাত ৰখাৰ উপৰিও আমি আৰ্থিকভাৱে জৈৱিক ক্ষেত্ৰত শক্তিশালী ৰূপ ধাৰণ কৰাৰ নিমিত্তে আমি অগ্ৰসৰ হ'ব পাৰোঁ নগৰ চহৰ গাঁও ভূঁই সকলোতে বৃক্ষৰোপণ কৰি এখনি স্বচ্ছ প্ৰদূষণমুক্ত আৰু সেউজ অসম গঢ়ি তুলিবলৈ আমি সকলো সংকল্পবদ্ধ হওঁ।